অষ্টচলন ভালপৰঞ্জয় পৰিখনৰ অষ্টাদশ খণ্ড লিখিকা গৰুৱী চৌধুৰী প্ৰধান। বহু দেৰি হ'ল আজি কটেজ পাওঁতে, জমা দৌৰি আহি দেৱ ছাৰে বহুত ফোন কৰি আছে, আপোনাৰ ফোন লগা নাই, তেওঁ পৰহিলৈ আহিব। দেৱ আহিব, কিবাতে ভাল নালাগিল তাৰ, অকণমান জীৱনটোৰ পৰা আৰু অলপ ভাল লগা সময় তাই বিচাৰিছে নেকি শ্লোকৰ লগত, কিয় ইমান স্বাৰ্থপৰ হৈ পৰিছে, চিহ নাপায়। ইমান ধুনীয়া দিনবোৰ পাল হ'ল তাইৰ জীৱনত, হয়তো এই দিনবোৰেই তাইক জীৱনভৰ সজীৱ কৰি ৰাখিবলৈ যথেষ্ট। ৱজুদ কি তলব না কৰ, হক হে তেৰা ৰূহ তক সফৰ তো কৰ। পুৱাৰে পৰা শ্লোকলৈ ফোন কৰি কৰি ভাগৰি পৰিল দিয়া, নট ৰিচেবল, কেতিয়াবা ৰিং মাজে মাজে বন্ধ হৈ গ'ল। কি হ'ল তাৰ, ভালে আছে তো সি? আজিলৈ একোৱেই নাজানিলে তাৰ বিষয়ে, তাই ক'ত থাকে, কি কৰে, এতিয়া ক'ত বিচাৰি যাব তাক, দিয়া চিন্তিত হয়। লগ পাই মন খুলি কথা পাতিবলৈ মন তাইৰ, কালিৰে পৰা যে তাই আকৌ উভতি যাব লাগিব তাইৰ চিৰচিনাকি পৃথিৱীখনলৈ। তাইক লাগে শ্লোকক আজি, হেঁপাহ পলুৱাই মৰম দিব, মৰম ল'ব। সময়ত কম বাৰু মোৰ বিষয়ে তোমাক, আজি গৰম চুইটকণখিনি হোৱা এৰাই গৈছিল তাইৰ প্ৰশ্ন সহজভাৱে, সি প্ৰতিবাৰে হাঁহি হাঁহি। কি যে তাইও, সি কোনখন হোটেলত থাকে সেও নুসুধিলে, এতিয়া কেনেকৈ বিচাৰে তাক তাই। গোটেই সন্ধিয়াটো তাই শ্লোকক মাল ৰোডত বিচাৰি ফুৰিল, হুদি পিন্ধা যুৱক দেখিলেই দৌৰি গ'ল, ক'ৰবাত বনফায়াৰ দেখিলেই বিচাৰি গ'ল, হাবাথুৰি খালে তাই শ্লোকক বিচাৰি। শ্লোক ক'ত তুমি, কেতিয়াও এনে নকৰে সি, আজি কোনো খবৰ নাই যে। দীপ আহিব আৰু সিহঁত চিমলাৰে গুচি যাব। অহ শ্লোক, মোক যে আৰু কিছু ক'ব লগা আছে তোমাৰ, এবাৰ বুকুৰ মাজত সোমাম, তোমাক জনাম কিমান ধুনীয়া দিন উপহাৰ দিলা তুমি মোক, সপোনৰ অগোচৰ ধুনীয়া সময় কিছুমান ক'ত গ'লা অ শ্লোক। দিয়াই বুজি উঠিল শ্লোকক এৰি যেতিয়া তাই গুচি যাব, তেতিয়া শ্লোকবিহীন দিনবোৰ কেনে ভয়াৱহ হৈ উঠিব। দিনবোৰ সময়বোৰ কেৱল সংগই নহয়, মৰমে জীপাল কৰি ৰাখে আমাৰ ধুনীয়া সময়বোৰৰ স্মৃতিবোৰ যথেষ্ট, নহয় জানো। শ্লোকৰ কথাখিনি মনত পৰিল, ক'ত হেৰাই গ'ল শ্লোক, বহুত সময় সেই পাহাৰৰ বেঞ্চখনত বহি থাকিল তাই, কিজানি সি মান্তিয়ে, গান এটা গুণগুণাই থাকিল তাই, কিজানি সি আহি লগতে গাই দিয়ে। ঘণ্টাৰ পিছত ঘণ্টা শ্লোকৰ কান্ধত মূৰ পেলাই সময় কটাইছে তাই। তাইৰ হাতখন নিজৰ হাতৰ মুঠিত লৈ শ্লোকে সাৱটি ধৰে তাইক, দুৰ্বল হৈ পৰে মুহূৰ্তবোৰ, হেৰাই যাব মন যায় মৰমৰ দাবানলত। সেই সময়ত শ্লোকে তাইক সোধে, দিয়া কপালত চুমা এটা খাওঁনে। নাৰীয়ে সেইজন পুৰুষৰ বাহুত নিৰাপত্তা অনুভৱ কৰে, যিয়ে হয়তো দেহৰ ঘপমা নহয় মনটোৰ খলাবমাখিনিৰ মাজত নিজক বিচাৰে। এইখিনি মৰমেই তেওঁ সকলো, দৈহিক সুখ দেখোন টকা দিও কিনিব পৰা যায়, তাত জানো সেই ভালপোৱাখিনি থাকে। কিছুমান মানুহ জীৱনলৈ হঠাৎ আহে, কিছু সময় দিয়ে, কিছু সময় লৈ গুচি যায়। কিছুমানে ভাঙি পৰা আপোনাৰ হৃদয়ৰ টুকুৰাবোৰ জোৰা দি যায়, আৰু কিছুমানে টুকুৰা টুকুৰ কৰি যায়। যিজনে টুকুৰাবোৰ জোৰা দি গৈছে, তেওঁৰ ঠাই আকৌ জীৱনত কেতিয়াও অন্যজনক দিব খোজেও নোৱাৰোঁ। মুখখন ঢাকি ফেক কৰি উঠিল তাই, সকলোৰে দৰে তুমি মোক কন্দুৱালা শ্লোক, ক'ত তুমি, এবাৰ তাই হাতখন হাতত লিখি সুধিছিল। এটা কথা সোধে, মই নাথাকিলে জীৱনত কিবা এটা হেৰাই যোৱা বুলি অনুভৱ কৰিবা নেকি, মোৰ অভাৱ থাকিবনে, মুঠেই নাথাকে, মুঠেই মিছ নকৰোঁ, দিয়াৰ মিছা অভিমান। শ্লোক, যদি কোনোবা দিনা মোৰ হাৰ্টবিট বন্ধ হৈ যায় সেইদিনা